Hello friend, my name is Nazrul Md Technical channel. So, প্ৰিয় বন্ধুসকল, আজি আপোনাক কম মই EWS Certificate কাৰণে কি ডকুমেন্টছৰ প্ৰয়োজন হ'ব বা কি ডকুমেন্টছ লৈ যাব লাগিব সাৰ্কেল অফিসত মই ডিটেইলছ আপোনালোকৰ লগত ডিসকাস কৰিম। সো আপোনালোকে যদি মোৰ চেনেল নতুনকৈ ভিজিট কৰি আছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰি দিব যাতে মই ভিডিও বিলাক আপলোড কৰিলে আপোনালোকে আগতীয়াকৈ নটিফিকেশন পাই যায় কিয়নো এনেকুৱা ধৰণৰ ভিডিও মই লৈ আনি থাকো। সো বলক আজিৰ ভিডিওটো আৰম্ভ কৰো। সো আপোনালোকে নিশ্চয় গম পাইছে যে ইয়াৰ আগৰ ভিডিওত অলৰেডি মই কৈছিলো EWS Certificate কেনেকৈ বনাব লাগিব কেনেকৈ আবেদন কৰিব লাগিব আৰু কোড যাব লাগিব কি ডকুমেন্টছৰ বা কি দৰকাৰ হ'ব কি বনাব লাগিব মই ডিটেইলছ হেতু ভিডিওত কৈ দিছিলো। আপোনালোকে যদি হেতু ভিডিও চোৱা নাই ফাৰ্স্ট ভিডিও চোৱা নাই মোৰ আই বটমত দিয়া আছে ওপৰত বা এটো ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম লিংকটো তাৰ পৰা চাব পাৰিব ভিডিওটো তাতে মই ডিটেইলছ ডিসকাস কৰিছো EWS Certificate কেনেকৈ বনাব লাগে সাৰ্কেল অফিচৰ পৰা। সো মই আজি ডিসকাস কৰিম EWS Certificateৰ যেটো ডকুমেন্টছৰ প্ৰয়োজন হ'ব কি ডকুমেন্টছ আপুনি লৈ যাব লাগিব সো হেতুৰ বিষয়ে ডিসকাস কৰিম। সো বন্ধুসকল আপোনালোকে যদি বনাব খুজি আছে EWS Certificate ফাৰ্স্ট আপোনালোকৰ ইনকাম সাৰ্টিফিকেট লাগিব। ইনকাম সাৰ্টিফিকেট এটা ক'ৰ পৰা ওলাব হেতু মই কৈ দি আছো। ইনকাম সাৰ্টিফিকেট আপুনি অনলাইনৰ পৰা ওলাব পাৰিব বা অফলাইনৰ পৰা ওলাব পাৰিব। এতিয়া যদি আপুনি অফলাইনৰ পৰা ওলাব বিচাৰে অফলাইনৰ পৰা ক'ত যাব লাগিব আপুনি ইনকাম সাৰ্টিফিকেট যেতিয়া বনাব তেতিয়া আপোনাৰ এড্ৰেছ প্ৰুফ এটা লাগিব আইডেন্টিটি প্ৰুফ লাগিব স্যালাৰি স্লিপ লাগিব ল্যান্ড ৰেভিনিউ ৰিসিপ্ট লাগিব আৰু আপোনাৰ কিছুমান ডকুমেন্ট লাগিব পাৰে যেনেকৈ ভোটাৰ লিষ্ট গাঁওবুঢ়া সাৰ্টিফিকেট ল্যান্ড ৰেভিনিউ পেমেন্ট ৰিসিপ্ট এইবিলাক লাগিব যেতিয়া আপুনি ইনকাম সাৰ্টিফিকেট বনাব। সো ইনকাম সাৰ্টিফিকেট এটা আপুনি কোড বনাব এটা ইনকাম সাৰ্টিফিকেট অনলাইনত কলো মই অনলাইন যদি বনাই অনলাইনত বনাব পাৰে মোৰ ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম মই তাৰ পৰা আপুনি অনলাইনতে ওলাব পাৰে ই-ডিৰ পৰা এটা ওয়েবসাইট ওয়েব পোৰ্টেল আছে হেতুৰ পৰা আপুনি অনলাইনতে বনাব পাৰে ইনকাম সাৰ্টিফিকেট। সো তাৰ পৰা বনাই লব মোৰ চেনেলত দিয়া আছে ভিডিওটো ইনকাম সাৰ্টিফিকেট কেনেকৈ অনলাইনত আবেদন কৰিব পাৰি। সো আপুনি যদি অফলাইনত বিচাৰি আছে অফলাইনত যদি বিচাৰি আছে ইনকাম সাৰ্টিফিকেট বনাবলৈ তাতে ক'ত যাব লাগিব আপুনি ডিস্ট্ৰিক্ট ম্যাজিষ্ট্ৰেট আছে এডিশনাল ডিস্ট্ৰিক্ট ম্যাজিষ্ট্ৰেট কালেক্টৰ ডেপুটি কমিশনাৰ এডিশনাল ডেপুটি কমিশনাৰ এইবিলাক মানে দিয়ে মানে ইনকাম সাৰ্টিফিকেট। সো আপুনি ডিস্ট্ৰিক্টৰ যেটো ডিসি অফিস আছে তাতে যাব তাতে যাই কিনে আপুনি ডিস্ট্ৰিক্ট ম্যাজিষ্ট্ৰেট বা এডিশনাল ডিস্ট্ৰিক্ট ম্যাজিষ্ট্ৰেট কালেক্টৰ ডেপুটি কমিশনাৰ বা এডিশনাল ডেপুটি কমিশনাৰ তাৰ পিছত সাব ডিভিজনাল ম্যাজিষ্ট্ৰেটে আপোনাৰ ইনকাম সাৰ্টিফিকেট দিয়ে। ইয়াৰ পিছত আপোনাৰ ৰেভিনিউ অফিচাৰো দিয়ে ইনকাম সাৰ্টিফিকেট আৰু সাব ডিভিজনাল অফিচাৰ আৰু সাব ডিভিজনাল যদি থাকে আপুনি সাব ডিভিজনাল যাব পাৰে তাতে সাব ডিভিজনাল অফিচ আছে তাতে যাই কিনে সাব ডিভিজনাল যেটো অফিচাৰ আছে তাতে এবিলাক জমা দিলে আপুনি ইনকাম সাৰ্টিফিকেট পাই যায়। সো অফলাইনৰ আৰু অনলাইনৰ যেটো প্ৰসেস হয় মই কৈ দিলো আপুনি ইনকাম সাৰ্টিফিকেট লাগিব মোৰ ফাৰ্স্ট তাৰ পিছত লাগিব কোড এফিডেভিট। এতিয়া কোড এফিডেভিট ক'ৰ পৰা ওলাব কোড এফিডেভিট আপুনি কোডত যাব লাগিব বা আপোনাৰ যদি ওচৰত কোনোবা উকিল বা এডভোকেট থাকে আপুনি এডভোকেট বা উকিলৰ পৰা বনাই লব 200 টকা মান লব হিয়তে আপুনি কব EWS সাৰ্টিফিকেট উলাই আছে মোৰ এটা কোড এফিডেভিট লাগে হিয়তে বনাই দিব। সো কোড এফিডেভিট বনাই লব ইনকাম সাৰ্টিফিকেট আৰু কোড এফিডেভিট গল। ইয়াৰ পিছত আপোনাৰ কি ওলাব লাগিব গাঁওবুঢ়া সাৰ্টিফিকেট। এতিয়া গাঁৱত আপোনাৰ যদি গাঁৱত বসবাস কৰে গাঁৱৰ এটা গাঁওবুঢ়া সাৰ্টিফিকেট লৈ লব আৰু আপোনাৰ লাগিব PRC এটা পাৰ্মানেন্ট ৰেসিডেন্সিয়েল সাৰ্টিফিকেট বা ডোমিসাইল সাৰ্টিফিকেট। সো পাৰ্মানেন্ট ৰেসিডেন্সিয়েল সাৰ্টিফিকেট ক'ৰ পৰা ওলাব এতিয়া অনলাইনত আপুনি আবেদন কৰিলে উইদিন 10 ডেজ या 15 ডেজ এনেকুৱা লাগে আপুনি অনলাইনত আবেদন কৰক এটো ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম পাৰ্মানেন্ট ৰেসিডেন্সিয়েল সাৰ্টিফিকেট অনলাইনত কেনেকৈ আবেদন কৰিব পাৰিব মোৰ চেনেলত দিয়া আছে ডিটেইলছ আপুনি তাৰ পৰা ওলাব পাৰিব। আৰু যদি আপুনি ডোমিসাইল সাৰ্টিফিকেট ওলাব খুজিছে ডোমিসাইল সাৰ্টিফিকেট অফলাইনত ওলাব পাৰি এটা ফৰ্ম পায় ডিস্ট্ৰিক্ট হেৰিত ডিসি অফিসত বা সাব ডিভিজনাল অফিসত তেনেকৈ এটা ফৰ্ম পায় ফৰ্মটো লৈ কিনে ফিল আপ কৰি কিনে হিয়তে ডোমিসাইল সাৰ্টিফিকেট দি দিয়ে ডিসি অফিসৰ পৰা। সো পাৰ্মানেন্ট আৰু ডোমিসাইল সাৰ্টিফিকেট যিকোনো এটা লাগিব চাৰিটা গল তাৰ পিছত আইডি প্ৰুফ এটা লৈ যাব যেতিয়া আপুনি EWS সাৰ্টিফিকেট বনাব আইডি প্ৰুফ এটা কি হ'ব পাৰে পান কাৰ্ড ভোটাৰ কাৰ্ড যি আছে আপোনাৰ আধাৰ কাৰ্ড যিকোনো এটা আইডি প্ৰুফ লৈ যাব। তাৰ পিছত আপোনাৰ লাগিব NRC যদি নাথাকে তেনেহলে আপোনাৰ লাগিব 1966 1977 আৰু 1965 এইবিলাকৰ যেটো আপোনাৰ পূৰ্ববৰ্ষৰ যেটো ভোটাৰ লিষ্ট এইবিলাক যিকোনো এটা বা দুটা আৰু NRC লৈ যাব। তাৰ পিছত লাগিব আপোনাৰ ল্যান্ডৰ যেটো দলিল আপোনাৰ মাটিৰ যেটো দলিল
বা ৰিচিপ্ট ল্যান্ড ৰেভিনিউ ৰিচিপ্ট বা খাজনা ৰচিদ এইবিলাক লাগিব এইবিলাক লৈ যাব তাৰ পিছত লাগিব পাসপোর্ট সাইজ ফটোগ্রাফ 4 কপি লৈ যাব 4 কপিৰ প্ৰয়োজন নাই দুটা কপি হে হৈ যায় আপুনি 4টা কপি লৈ যাব পাসপোর্ট সাইজ ফটোগ্রাফ তাৰ পিছত আপোনাৰ লাগিব স্যালাৰি স্লিপ এটা স্যালাৰি স্লিপ কি লাগে স্যালাৰি স্লিপ আপোনাৰ ঘৰত যদি কোনোবাই গভৰ্নমেন্ট বা প্ৰাইভেট বা যিকোনো হেৰি যদি জব কৰি আছে আপোনাৰ ফ্যামিলিত আপুনি স্যালাৰি ৰিসিপ্ট লাগিব স্যালাৰি ৰিসিপ্ট দেখাব লাগিব যে কিমান টকা পায় মানে স্যালাৰি পায় হেতু হিয়তে চাব তাৰ পিছত লাগিব আপোনাৰ EWS সাৰ্টিফিকেটৰ এটা ফৰ্মেট আছে বা ফৰ্ম আছে আপুনি অনলাইনৰ পৰা ডাউনলোড কৰিব পাৰে বা আপুনি যেতিয়া সাৰ্কেল অফিসত ভিজিট কৰিব সাৰ্কেল অফিসৰ পৰা বাহিৰত মহৰিবিলাক থাকে বা জেৰক্স দোকান থাকে তাৰ পৰা ল'ব পাৰিব বা এডৰ ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম ফৰ্মেটটো আপুনি তাৰ পৰা ডাউনলোড কৰিব পাৰিব তাৰ পিছত লাগিব আপোনাৰ এপ্লিকেশন এটা এপ্লিকেশন এটা A4 সাইজৰ পেপাৰত এটা এপ্লিকেশন লিখিব আপোনাৰ হ্যান্ডৰাইটিংত বা বেলেগে লিখিলে অসুবিধা নাই সো আপুনি এটা এপ্লিকেশন লাগিব লিখিব যে মই টু দা সাৰ্কেল অফিসাৰ এনেকে লিখি দিব টু দা সাৰ্কেল অফিসাৰ লিখি কিনে আপুনি সাবজেক্টত লিখিব EWS সাৰ্টিফিকেট ইস্যু আৰু দিস হেৰিত লিখিব তলত লিখিব আপুনি যে মই ইমান গাঁৱত বসবাস কৰি আছো মই এতিয়া এডুৰ পাৰপছত EWS সাৰ্টিফিকেট প্ৰয়োজন হৈ আছে মোৰ EWS সাৰ্টিফিকেট লাগে এনেকে লিখি কিনে তলত সিগনেচাৰ কৰি দিব আৰু যদি নোৱাৰে আপুনি যেতিয়া সাৰ্কেল অফিসত ভিজিট কৰিব তাৰ বাহিৰত মহৰিবিলাক থাকে মহৰিবিলাকৰ পৰা আপুনি সাইন কৰি এপ্লিকেশনখন লিখি লৈ যাব পাৰে সো এইকেইটা ডকুমেন্টস আপুনি যেতিয়া EWS সাৰ্টিফিকেট বনাব তাৰ আগতে এইবিলাক আপুনি প্ৰিপাৰেচন কৰি লৈ যাব আৰু এইবিলাক বনাই কিনেহে লৈ যাব নহলে আপুনি বহুতবাৰ মানে ঘূৰি আহিব লাগিব সো এইবিলাক আগতে বনাই ল'ব আৰু যদি কিবা ডাউট থাকে মোৰ কমেন্টছত জনাই দিব কিবা বুজা নাই মোৰ হে লিখি দিব কমেন্টছত মই তাৰ আনসাৰ দি দিম আৰু ইয়াৰ আগৰ যেটো ভিডিও আছিল মই তাৰ ডিটেইলছ এলিজিবিলিটি ক্ৰাইটেৰিয়া আৰু আবেদনৰ যেটো প্ৰসেস হয় হেতু মই ডিটেইলছ ডিসকাস কৰিছিলো হেতু ভিডিওত আপুনি আই বটমত দিয়া আছে বা এটোৰ ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম তাতে যাই কিনে আপুনি ডিটেইলছ চাব পাৰিব সো বন্ধুসকল আজিৰ ভিডিওটো ইমানেই আছিল থ্যাংক ইউ সো মাচ